I am sorry. মই এই পরাজয়ৰ দায়িত্ব মোৰ পাতি লৈছো। নিৰ্বাচনৰ পরাজয়ৰ পিছতে ব্ৰিটেইনৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ঋষি সুনাকৰ মন্তব্য। ব্ৰিটেইনৰ নিৰ্বাচনত কুশনীয় পরাজয় ভাৰতীয় বংশোদ্ভৱ প্ৰধানমন্ত্ৰী ঋষি সুনাকৰ কনজাৰভেটিভ পাৰ্টি। ঐতিহাসিক বিজয় সাব্যস্ত কৰিলে লেবাৰ দল। প্ৰায় 14 বছৰে কনজাৰভেটিভ দলে চলাই অহা শাসন উফৰাই ইংলিছ ভোটাৰে এবাৰ লেবাৰ দলক বহুৱালে ৰাজসিংহাসনত। ব্ৰিটেইনৰ নতুন প্ৰধানমন্ত্ৰী হ'ব কেৰ ষ্টাৰ্মাৰ। নিৰ্বাচনত ঋষি সুনাকৰ টৰি পাৰ্টিয়ে লাভ কৰিছে মাত্ৰ 120খন আসন। আনহাতে বিজয়ী লেবাৰ দলে লাভ কৰে 411খন আসন। নিৰ্বাচনৰ দিনা পত্নী অক্ষতা মূৰ্তিৰ সৈতে ভোটদান কৰিছিল সুনাকে। ঋষি সুনাক নিজে সাংসদ হিচাপে বিজয়ী হৈছে যদিও তেওঁৰ টৰি দলে বাৰুকৈ মুখ ঠেকেচা খাইছে নিৰ্বাচনত। সুনাকে ষ্টাৰ্মেৰক বিজয়ৰ বাবে অভিনন্দন জনায় আৰু আগলৈ তেওঁ ব্ৰিটেইনৰ দক্ষতাৰে আগুৱাই নিবলৈ সক্ষম হ'ব বুলিও শুভকামনা জনায়। উল্লেখযোগ্য যে 2010 চনত ডেভিড কেমেৰুনৰ নেতৃত্বত কনজাৰ্ভেটিভ দলে ব্ৰিটেইনত একেৰাহে প্ৰতিটো নিৰ্বাচনত বিজয়ী হৈ আহিছিল। এইবাৰ কেৰ ষ্টাৰ্মেৰৰ অভূতপূৰ্ব উত্থানৰ পৰিণতিত কনজাৰ্ভেটিভ দলৰ এই বিজয় গতি স্তব্ধ কৰিলে লেবাৰ দলে। ৰজা তৃতীয় চাৰ্লছৰ হাতত পদত্যাগ পত্ৰ দাখিল কৰিব ঋষি সুনাকে। তাৰ পিছতে কেৰ ষ্টাৰ্মেৰক চৰকাৰ গঠনৰ বাবে জনাব আহ্বান। দ্বিতীয় বিশ্বযুদ্ধৰ পিছত নিৰ্বাচনত জয়লাভ কৰা ষ্টাৰ্মেৰ হৈছে লেবাৰ দলৰ চতুৰ্থগৰাকী নেতা। লেবাৰ দলৰ বিজয় ঘোষণা কৰি ষ্টাৰ্মেৰে কয় যে এতিয়াৰ পৰা পৰিৱৰ্তন আৰম্ভ হ'ব। 2022 চনৰ অক্টোবৰত ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী হৈছিল ঋষি সুনাক। বৰি জনছন আৰু লিজ ট্ৰাছৰ প্ৰস্থানৰ পিছত সুনাকে প্ৰধানমন্ত্ৰী হিচাপে দায়িত্ব গ্ৰহণ কৰিছিল। ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী হোৱা প্ৰথমগৰাকী ভাৰতীয় মূলৰ প্ৰধানমন্ত্ৰী আছিল সুনাক। ব্ৰিটেইনৰ প্ৰথমগৰাকী হিন্দু প্ৰধানমন্ত্ৰী আছিল ঋষি সুনাক। মাত্ৰ 42 বছৰ বয়সত প্ৰধানমন্ত্ৰী হোৱা ঋষি সুনাক হৈছে ব্ৰিটেইনৰ বিগত 200 বছৰৰ সৰ্বকনিষ্ঠ প্ৰধানমন্ত্ৰী। কিন্তু নিৰ্বাচনত শোচনীয় পৰাজয়ৰ পিছতে 10 ডাউনিং ষ্ট্ৰীটৰ পৰা বিদায় ল'ব লাগিব সুনাকে। বিশেষজ্ঞৰ মতে নেতৃত্বৰ দুৰ্বলতাই আছিল সুনাকৰ পৰাজয়ৰ মূল কাৰণ। ইয়াৰ উপৰিও শ্ৰমিক শ্ৰেণীৰ অসন্তোষ আছিল অন্যতম কাৰণ। উল্লেখযোগ্য যে দলীয় কণ্ডল আৰু অনুশাসনহীনতাৰ বাবে বৰি জনছন আৰু লিজ ট্ৰাছে প্ৰধানমন্ত্ৰী পদ এৰিবলৈ বাধ্য হৈছিল। একেদৰে ঋষি সুনাকেও দলীয় সংঘাত আৰু অনুশাসনহীনতা অক্ষুণ্ণ ৰখাত কোনোমতে সফল নহ'ল, যাৰ বাবে নিৰ্বাচনত আৰম্ভণিৰ পৰাই বেকফুটত গুচি গৈছিল ঋষি সুনাক। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।